সকলোকে স্বাগতম জনাইছোঁ। আজিৰ বিষয় মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ। মহাপুৰুষ মাধৱদেৱৰ জন্ম ক'ত কেতিয়া হৈছিল? 1371 শক বা 1489 চনত নাৰায়ণপুৰত মহাপুৰুষ মাধৱদেৱৰ জন্ম হৈছিল। মাধৱদেৱৰ পিতৃ মাতৃৰ নাম কি? পিতৃৰ নাম গোবিন্দগিৰি আৰু মাতৃৰ নাম মনোৰমা। মাধৱদেৱে কোনগৰাকী পণ্ডিতৰ তলত পঢ়িছিল? ৰাজেন্দ্ৰ অধ্যাপক, গয়াপানী বা ৰামদাস কোন? মাধৱদেৱৰ ভনী জোঁৱাই। অসমৰ বিখ্যাত বৰপেটা সত্ৰ কোনে প্ৰতিষ্ঠা কৰিছিল? মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে। অসমৰ বিখ্যাত বৰপেটা সত্ৰ প্ৰতিষ্ঠা কৰিছিল মহাপুৰুষ মাধৱদেৱে। শংকৰদেৱে মাধৱদেৱক কি বুলি মাতিছিল? বঢ়াৰ পো। শংকৰ মাধৱৰ মিলনক কি বুলি জনা যায়? মণিকাঞ্চন সংযোগ। অসমীয়া সাহিত্যলৈ মাধৱদেৱৰ শ্ৰেষ্ঠ অৱদান কি? নামঘোষা। সত্ৰীয়া চালি জুমুৰা আৰু বাহাৰ নাচৰ সৃষ্টি কোনে কৰিছিল? মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে। প্ৰখ্যাত গুৰু ভটিমাটোৰ ৰচক কোন? মাধৱদেৱ। ধন্যবাদ। আগলৈকো আমাৰ ভিডিঅ'সমূহ চাই থাকিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। এনেকুৱা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহি থাকিম।